নমস্কাৰ, জয় জয়তে। NIOSৰ আণ্ডাৰত DL.ED কৰি থকা সমূহ শিক্ষাৰ্থীলৈ মই মোৰ ফালৰ পৰা সম্ভাষণ জনাইছোঁ। আজি আপোনালোকৰ লগত মই আলোচনা কৰিবলগীয়া বিষয়টো হৈছে শিক্ষণীয় সঁজুলি আৰু তাৰ প্ৰকাৰসমূহ। শিক্ষণীয় সঁজুলি বা শিক্ষণ সঁজুলি হ'ল আমি শ্ৰেণীকোঠাত কিবা এটা পাঠ পঢ়াওঁতে সেই পাঠটো সহজে বোধগম্য হোৱাকৈ বা আকৰ্ষণীয় হোৱাকৈ ছাত্ৰ ছাত্ৰীসকলৰ আগত উপস্থাপন কৰিবলৈ আমি কিছুমান সঁজুলিৰ ব্যৱহাৰ কৰোঁ। আমি ব্যৱহাৰ কৰা সেই সঁজুলিসমূহেই হৈছে শিক্ষণ সঁজুলি বা TLM, মানে টিচিং লাৰ্ণিং মেটেৰিয়েল। এতিয়া শিক্ষণ সঁজুলিনো কি কি হ'ব পাৰে? এনে নহয় যে বজাৰৰ পৰা কিনি অনা কিবা দামী বস্তু বা আমি ব্যৱহাৰ কৰা মেপখনহে অকল শিক্ষণ সঁজুলিৰ ভিতৰত অন্তৰ্গত কৰিব পৰা যায়। বগৰীটোৰ পৰা আৰম্ভ কৰি ৰাস্তাৰ দাঁতি শিলগুটিটোৰ পৰা, স্কেল পাতৰ পৰা, এপাহ ফুলৰ পৰা লৈ আমাৰ গ্ল'ভটো, মেপখন বা বিভিন্ন ধৰণৰ মডেলসমূহ আমি শিক্ষণীয় সঁজুলি হিচাপে ব্যৱহাৰ কৰিব পাৰোঁ। তাৰ উপৰিও কিছুমান বৈদ্যুতিক মাধ্যমৰ বস্তু আছে, সেই সকলো আমি আজিকালি শ্ৰেণীকোঠাত ব্যৱহাৰ কৰোঁ। আমাৰ শিক্ষণটো, আমাৰ যিটো শিক্ষাটো, সেইটো মনোগ্ৰাহীকৈ উপস্থাপন কৰিবলৈ আৰু সহজ বোধগম্য হ'বৰ কাৰণে। যিহেতু মই কোৱাৰ দৰে বগৰীটোৰ পৰা আৰম্ভ কৰি বৈদ্যুতিক মাধ্যমলৈকে সকলোখিনি শিক্ষণ সঁজুলিৰ অন্তৰ্গত কৰা হৈছে, সেইকাৰণে তাক প্ৰণালীবদ্ধভাৱে ব্যৱহাৰ কৰিবলৈ বা প্ৰণালীবদ্ধভাৱে তাক চিনাক্তকৰণ কৰিবৰ কাৰণে এই গোটেই শিক্ষণ সঁজুলিসমূহক কিছুমান ভাগত ভাগ কৰা হৈছে। যেনে দৃশ্য, যিবিলাক আমি চাব পাৰোঁ, দৃশ্য শ্ৰব্য, যিবিলাক আমি চাবও পাৰোঁ, শুনিবও পাৰোঁ, আৰু শ্ৰব্য, যিবিলাক সঁজুলি অকল শুনাৰ কাৰণে ব্যৱহাৰ কৰা যায়। মেপ এখন, চাৰ্ট এখন, তাৰ পৰা আৰম্ভ কৰি যিকোনো অকল দেখাৰ যিখিনি বস্তু, সেইখিনি বস্তু হৈছে দৃশ্য শিক্ষণীয় সঁজুলিৰ অন্তৰ্গত। আনহাতে দৃশ্য শ্ৰব্য যিখিনি শিক্ষণীয় বস্তু আছে, যেনে TV, আজিকালি মোবাইল, ইণ্টাৰনেটৰ ব্যৱহাৰ, এই গোটেইখিনি দৃশ্য শ্ৰব্যৰ আণ্ডাৰত বা অন্তৰ্গত বুলি ধৰি লোৱা হয়। তাৰপৰা শ্ৰব্য, টেপ ৰেকৰ্ডাৰ, ৰেডিঅ', এইখিনি শ্ৰব্য সঁজুলিৰ অন্তৰ্গত। তাৰ বাহিৰে বৈদ্যুতিক মাধ্যমৰ অন্তৰ্গত যিখিনি শিক্ষণ সঁজুলি আছে, সেইখিনি কম্পিউটাৰ হ'ব পাৰে, LCD প্ৰজেক্টৰ হ'ব পাৰে, অভাৰহেড প্ৰজেক্টৰ হ'ব পাৰে, সেইখিনি বস্তু আমি শ্ৰেণীকোঠাত ব্যৱহাৰ কৰোঁ আমাৰ শিক্ষণৰ বা আমাৰ টিচিং লাৰ্ণিং প্ৰচেছ বা শিক্ষণৰ যিটো পদ্ধতি তাক সহজে বোধগম্য আৰু আকৰ্ষণীয়কৈ উপস্থাপন কৰিবৰ কাৰণে। এই শিক্ষণ সঁজুলিসমূহ কেনেদৰে প্ৰস্তুত কৰা হয়? শিক্ষণ সঁজুলিসমূহ সদায় যে ব্যয়বহুল হ'ব এনে নহয়। কৈছোৱেই, বগৰীটোৰ পৰা শিলগুটিটোৰ পৰা যিকোনো সৰু সৰু বস্তু আমি শিক্ষণ সঁজুলিলৈ ৰূপান্তৰিত কৰিব পাৰোঁ। তাৰ কাৰণে সেই বস্তুটো ব্যৱহাৰ কৰাৰ যিটো উচিত পদ্ধতি বা যিটো ন্যায়সংগত যুক্তি, তাক শিক্ষকজনে নিৰ্ধাৰণ কৰি ল'ব লাগিব। এতিয়া শিলগুটিটো কেনেকৈ শিক্ষণ সঁজুলি হ'ব পাৰে? ধৰক, যদি কোনোবাই আদিম যুগৰ কথা ক'বলৈ গৈছে, আদিপ্ৰস্থ যুগৰ মানুহৰ কথা ক'বলৈ গৈছে, তেওঁলোকৰ সঁজুলিসমূহৰ কথা ক'বলৈ গৈছে,
তেওঁলোকেতো শিলৰ অস্ত্ৰ ব্যৱহাৰ কৰিছিলে, জোঙা জোঙা শিল ব্যৱহাৰ কৰিছিলে। গতিকে আজিকালি য'ৰ ত'ৰ পৰা বুটলি অনা শিল এটুকুৰাও আপুনি তেনেকুৱা ধৰণে বুলি উদাহৰণ দিব পাৰিব, যাতে তেওঁলোকৰ যিটো কল্পনা শক্তিটোক আপুনি এটা বাস্তৱৰ প্ৰতিচ্ছবি দাঙি ধৰিব পাৰে। দ্বিতীয়তে, আমি কিছুমান বস্তু নিজে প্ৰস্তুত কৰি ল'ব পাৰোঁ। যিকোনো সঁজুলি, সৰু সৰু কাগজৰ বাকচ, ৰঙা নীলা ফিটা, কিবা ফুল, এইবিলাক বস্তু আমি গোটাই তাৰ পৰা আমি শিক্ষণ শিকণ সঁজুলি প্ৰস্তুত কৰিব পাৰোঁ। এই শিক্ষণ শিকণ সঁজুলিসমূহ ক্লাছৰুমত কেনেকৈ ব্যৱহাৰ কৰিব সেয়া নিৰ্ভৰ কৰে শিক্ষকজনৰ দক্ষতাৰ ওপৰত। এতিয়া তেনে আমি আলোচনা কৰোঁ ক্লাছৰুমত বা শ্ৰেণীকোঠাত শিক্ষণ শিকণ সঁজুলিসমূহ কেনেদৰে ব্যৱহাৰ কৰা হয়। এই শিক্ষণ শিকণ সঁজুলিসমূহ শ্ৰেণীকোঠাত ব্যৱহাৰ কৰিবৰ কাৰণে তাক সহজে কঢ়িয়াই নিব পৰা হ'ব লাগিব, আৰু এই বস্তুখিনি এনেকুৱা ধৰণে আপুনি যুগুতাব লাগিব যাতে তাক সহজে উপস্থাপন কৰিব পাৰে। সহজে উপস্থাপন কৰিব পাৰে বুলি কওঁতে, ধৰক আপুনি পৰিৱেশৰ ওপৰত ক্লাছটো লৈছে বা পৰিৱেশৰ বিষয়ে বুজাইছে, তাত মানৱসৃষ্ট পৰিৱেশ আৰু প্ৰাকৃতিক পৰিৱেশৰ কথা বুজাবলৈ যাওঁতে আপুনি যেতিয়া প্ৰাকৃতিক পৰিৱেশ আৰু মানৱসৃষ্ট পৰিৱেশৰ কথা কৈছে, সেই সময়ত এখন চাৰ্ট লৈ বা এটা মডেল লৈ য'ত এটা ছাইডে প্ৰাকৃতিক পৰিৱেশ থাকিব, আনটো ছাইডে মানৱসৃষ্ট পৰিৱেশ থাকিব, ঘৰ দুৱাৰ, দলং, ৰাস্তা ঘাট থাকিব, বা এটা ছাইডে অৰণ্য থাকিব, তেনেকুৱা ধৰণে আপুনি উপস্থাপন কৰিব পাৰে। তাৰোপৰি সৰু সৰু ল'ৰা ছোৱালীক শব্দৰ গঠন শিকাবৰ কাৰণে বা বাক্যৰ গঠন শিকাবৰ কাৰণে আমি সৰু সৰু বেলেগ ব্লক লৈ, সেইটো সৰু সৰু টিং হ'ব পাৰে বা সৰু সৰু ডাঠ কাগজৰ বাকচ হ'ব পাৰে, তাৰ ওপৰত আমি বেলেগ বেলেগ আখৰ লিখি সেই আখৰখিনি একেলগ কৰি সিহঁতক শব্দ গাঁথনি বা বাক্যৰ গাঁথনি বনাবলৈ শিকাব পাৰোঁ। এইবিলাক শিক্ষণ শিকণ সঁজুলিক সাধাৰণতে আমি ল' কষ্ট, ন' কষ্ট বা মূল্যহীন বা পেলনীয়া বস্তুৰ পৰা আমি কেনেকৈ শিক্ষণ শিকণ সঁজুলি প্ৰস্তুত কৰিব পাৰোঁ সেইধৰণে ব্যৱহাৰ কৰিব পাৰোঁ, আৰু সিহঁতক পেলনীয়া বস্তু মনোগ্ৰাহীকৈ সিহঁতৰ আগত উপস্থাপন কৰি সিহঁতৰ মনোযোগ আকৰ্ষণ কৰিব পাৰোঁ। এতিয়া ভাল শিক্ষণ শিকণ সঁজুলিৰ কিছুমান ধৰ্ম আছে। সেই ভাল শিক্ষণ শিকণ সঁজুলিৰ ধৰ্মসমূহ হ'ল যে সিহঁতৰ যিটো ছাইজ, যিটো আকাৰ, যিটো আকৃতি, সেইটো সহজে কঢ়িয়াব পৰা হ'ব লাগে। তাৰ যিটো ৰং, সি আকৰ্ষণীয় হ'ব লাগে। তাৰ যিখিনি আখৰ বা লিখা কথা থাকিব, সেইখিনি সহজে সকলোৱে পঢ়িব পৰা আৰু পঢ়ি বুজিব পৰা হ'ব লাগে। আৰু সেই সঁজুলিবিলাক আমি য'ত ৰাখি তেওঁলোকক দেখুৱাম, সেই ঠাইখিনি এনেকুৱা হ'ব লাগে যাতে শ্ৰেণীকোঠাৰ প্ৰত্যেকটো কোণৰ পৰাই, প্ৰতিটো জেগাৰ পৰাই যাতে ছাত্ৰ ছাত্ৰীসকলে তাক চাব পাৰে, বুজিব পাৰে। যদি সৰু ক্লাছৰুম হয়, যদি ক্লাছৰুমত বা শ্ৰেণীকোঠাত ছাত্ৰ ছাত্ৰীৰ সংখ্যা কম হয়, তেতিয়া আমি কিছুমান বস্তু তেওঁলোকক ব্যক্তিগতভাৱে হাতে হাতে দিওঁ, সিহঁতক বুজাত সহায় কৰিব পাৰোঁ। ইয়াৰ উপৰিও সঁজুলিটো দেখাত ভাল হ'ব লাগে আৰু তাক শৃংখলাবদ্ধভাৱে উপস্থাপন কৰিব লাগে। ধৰক আমি এখন চাৰ্ট বনাইছোঁ, তাতে কিবা এটা বস্তুৰ ছটা ভাগ আছে। সেই ভাগ ছটা আমি যেনে তেনে লগাই নিদি, আমি প্ৰথমতেই যদি চাৰ্টখন ছটা ভাগত ভাগ কৰি লওঁ, লৈ পেলাই যদি তাত ছটা ব্লকত ছটা পিকচাৰ লগাই বা ছটা ছবি লগাই বা তাৰ তলত যিখিনি লিখিবলগীয়া কথা সেইখিনি লিখি পেলাই দিওঁ, তেনেহ'লে সি বেছি আকৰ্ষণীয় হ'ব আৰু বুজাটো, চাই পেলাই বুজাটো অলপ সহজ হ'ব। শিক্ষণ শিকণ সঁজুলিসমূহৰ উৎসৰ ওপৰত ভিত্তি কৰি আমি সিহঁতক দুটা ভাগত ভাগ কৰিব পাৰোঁ। এটা হ'ল প্ৰকৃত ভাগ আৰু আনটো হ'ল প্ৰস্তুত ভাগ। প্ৰকৃত ভাগটো হ'ল
যে ফুল, পাহাড়, শিল এইবিলাক প্ৰকৃত ভাগত পৰে, বা আমাৰ চাৰিওফালৰ পৰিৱেশ সেইটো প্ৰকৃত ভাগত পৰে। এতিয়া পৰিৱেশৰ কথাই কওঁতে, পৰিৱেশ আমাৰ চাৰিওফালৰ পৰিৱেশৰ কথা বুজাবলৈ যাওঁতে আমি চাৰিওফালৰ পৰিৱেশটো দেখুৱাইও ক'ব পাৰোঁ যে গছলতা থকাখিনি প্ৰাকৃতিক পৰিৱেশ, ঘৰ দুৱাৰ থকাখিনি মানৱসৃষ্ট পৰিৱেশ। সেইখিনি শিক্ষণ শিকণ সঁজুলি প্ৰকৃত শিক্ষণ সঁজুলিৰ ভাগৰ অন্তৰ্গত। আনহাতে আমি প্ৰস্তুত কৰি লোৱা বাকী সকলো শিক্ষণ শিকণ সঁজুলিয়েই হৈছে আমাৰ প্ৰস্তুত শিক্ষণ শিকণ সঁজুলিৰ অন্তৰ্গত। সেয়া চাৰ্ট হ'ব পাৰে, মেপ হ'ব পাৰে, গ্ল'ব হ'ব পাৰে, বিভিন্ন মডেল হ'ব পাৰে। আৰু সেই বস্তুবিলাক বনাবৰ কাৰণে শিক্ষকজনৰ ছবিত বা হাতৰ কামত দখল থাকিব লাগিব, তেতিয়াহে বনাব পাৰিব। ধৰি লওক আপুনি কিবা এটা ইগ্ল' বনাব পাৰে, পৃথিৱীৰ অন্তৰ্ভাগ দেখুৱাব পাৰে, বা আমি সৌৰজগতখন বনাব পাৰোঁ, এই গোটেইখিনি আমাৰ প্ৰস্তুত শিক্ষণ শিকণ সঁজুলিৰ অন্তৰ্গত। এতিয়া এই শিক্ষণ শিকণ সঁজুলিয়েনো আমাক কেনেদৰে সহায় কৰে? শিক্ষণ শিকণ সঁজুলিয়ে সৰু সৰু ল'ৰা ছোৱালীবিলাকক পাঠটোৰ প্ৰতি আকৰ্ষিত কৰি তোলে। তেওঁলোকে একঘেয়ামীভাৱে পঢ়াই যোৱাতকৈ কিবা এটা বেলেগ বস্তু দেখিব, তাৰ মাজতে শিকিব, সেইটোৰ কাৰণে তেওঁলোকে গমেই নাপায় যে কেতিয়া তেওঁলোকে শিকিলে। গতিকে শিক্ষণ শিকণ সঁজুলিয়ে ছাত্ৰ ছাত্ৰীসকলৰ মনোযোগ আকৰ্ষণ কৰাৰ লগতে ধেমালিৰ মাজতে শিকোৱাত আমাক বা শিক্ষকজনক সহায় কৰে। তাৰোপৰি সহজে বুজাত সহায় কৰে। ধৰি লওক আমি বুজাবলৈ গৈছোঁ যে পৰ্বতৰ ওপৰৰ জোঙা আগভাগক শৃংগ বোলে, সেইটো আমি মুখেৰে কোৱাতকৈ, তেওঁলোকে সেইটো মুখস্থ কৰি শিকি থোৱাতকৈ যদি আমি এটা মডেল বনাওঁ, মডেল বনাই পাহাৰৰ জোঙা আগভাগ যদি দেখুৱাই দিওঁ, তেওঁলোকে তাক নিজৰ চকুৰে দেখিব আৰু আচল পাহাৰ বা পৰ্বতৰ লগত, শৃংগৰ লগত তাক ৰিজাই চাব পাৰিব। গতিকে সি সহজে বুজাত সহায় কৰিব। ইয়াৰ উপৰি ছাত্ৰ ছাত্ৰীসকলৰ মাজত শৃংখলাবদ্ধতা বজাই ৰখাত সহায় কৰে। অকল যদি আমি ক্লাছৰুমটোত কথা কৈ যাওঁ তেতিয়াহ'লে সৰু সৰু ল'ৰা ছোৱালীসকলে আমনি পাব পাৰে, তেওঁলোকে পঢ়াৰ পৰা মনোযোগটো আঁতৰি যাব পাৰে। গতিকে তেওঁলোকৰ মনোযোগ ক্লাছৰুমৰ ভিতৰতে, শ্ৰেণীকোঠাৰ ভিতৰতে আবদ্ধ কৰি ৰাখিবৰ কাৰণে আমি শিক্ষণ শিকণ সঁজুলি ব্যৱহাৰ কৰিব পাৰোঁ। তাৰ উপৰি কিছুমান বস্তু হাতেৰে চুলে, নিজে সেইটো বস্তু কৰি চালে তাৰ পৰা যিখিনি শিকা যায় সেইখিনি বেছি সময়লৈ স্থায়ী হৈ থাকে। গতিকে স্থায়ী জ্ঞান লাভৰ কাৰণেও শিক্ষণ শিকণ সঁজুলিয়ে আমাক সহায় কৰে। আৰু এটা কথা হ'ল যে শিক্ষাৰ আচল উদ্দেশ্য হ'ল আমাৰ ছাত্ৰ ছাত্ৰীসকলৰ মাজত সৰ্বাংগীন বিকাশ বা সৰ্বাংগীন উন্নতি সাধন কৰা। শিক্ষণ শিকণ সঁজুলিৰ সহায়ত ক্লাছৰুম এটাত বা শ্ৰেণীকোঠাত আমি যেতিয়া মনোগ্ৰাহীকৈ পঠন শিকণৰ বিষয়বস্তুবোৰ উপস্থাপন কৰিম, তেওঁলোকে সেইটো বস্তু শিকিব, বা ভৱিষ্যতে তেওঁলোকেও তেনেকুৱা বস্তু বনাবৰ কাৰণে, তেনেকুৱা বস্তু ব্যৱহাৰ কৰিবৰ কাৰণে তেওঁলোক উৎসাহিত হ'ব। ইয়াৰ পৰা তেওঁলোকৰ যিটো মানসিক বিকাশ বা তেওঁলোকৰ যিটো হাতে কামে কাম কৰাৰ যিটো হাবিয়াস, তাক আমি উৎসাহিত কৰা হ'ব। সেয়েহে শিক্ষণ শিকণ সঁজুলিয়ে ছাত্ৰ ছাত্ৰীসকলক সৰ্বাংগীন বিকাশত আমাক সহায় কৰিব। এতিয়া কথা হ'ল, শিক্ষণ শিকণ সঁজুলিয়ে ছাত্ৰ ছাত্ৰীক আকৰ্ষিত কৰে বা আমাক পাঠটো বুজোৱাত সহায় কৰে বুলিয়ে আমি যিকোনো এটা শিক্ষণ শিকণ সঁজুলি শ্ৰেণীকোঠালৈ লৈ গ'লেই নহ'ব। আমি সদায় মনত ৰাখিব লাগিব যে আমাৰ পাঠটোৱে কি বিচাৰে। আমাৰ পাঠটোত যিখিনি বস্তু আমি আলোচনা কৰিম তাৰ লগত সংগতি থকা বস্তুহে আমি ক্লাছৰুমলৈ বা শ্ৰেণীকোঠালৈ নিব লাগিব। এনেই নিব লাগিব বা শ্ৰেণীকোঠাত
শিক্ষণ শিকণ সঁজুলি এটা নিলে ছাত্ৰ ছাত্ৰীয়ে ভাল পাব বুলিয়ে যিকোনো এটা বস্তু লৈ গ'লে নহ'ব। গতিকে কোনটো পাঠৰ কাৰণে, কোনটো শ্ৰেণীৰ কাৰণে, কোনখিনি ছাত্ৰ ছাত্ৰীৰ কাৰণে কেনেকুৱা ধৰণৰ শিক্ষণ শিকণ সঁজুলি নিব লাগিব সেইটো বিবেচনা কৰা, তাক যুগুতাই লোৱা দায়িত্ব শিক্ষকজনৰ বা শিক্ষয়িত্ৰীগৰাকীৰ। আৰু এটা কথা সদায় মনত ৰাখিব, শিক্ষণ শিকণ সঁজুলিটো যেতিয়া ব্যৱহাৰ কৰে সেই বস্তুখিনি সদায় সাৱধানেৰে ব্যৱহাৰ কৰিব লাগিব। কেতিয়াবা এনেকুৱা হয় যে শিক্ষণ শিকণ সঁজুলি অকণমান ব্যৱহাৰ কৰোঁতে অকণমান হেৰ ফেৰ হোৱাৰ কাৰণে কেতিয়াবা কিছুমান অসুবিধা বা সমস্যাৰ উদ্ভৱ হয়। গতিকে শিক্ষণ শিকণ সঁজুলিৰ ব্যৱহাৰৰ যিখিনি সফলতা সেয়া সদায় নিৰ্ভৰ কৰে শিক্ষকজনৰ দক্ষতা বা পাৰদৰ্শিতাৰ ওপৰত। তেনেহ'লে আমি আজি শিক্ষণ শিকণ সঁজুলি মানে কি জানিব পাৰিলোঁ। শিক্ষণ শিকণ সঁজুলি হ'ল সেইবিলাক সঁজুলি যিবিলাক সঁজুলি আমি শ্ৰেণীকোঠাত ছাত্ৰ ছাত্ৰীসকলক মনোযোগ আকৰ্ষণ কৰাৰ লগতে পাঠটো, আমি শিকোৱা পাঠটো বুজিবলৈ আৰু সেই বুজাখিনি তেওঁলোকক চিৰদিন মনত ৰাখিবলৈ বাধ্য কৰাব পাৰোঁ। শিক্ষণ শিকণ সঁজুলিসমূহ কেইবাটাও ভাগত ভাগ কৰা হৈছে। মই আগতেই উল্লেখ কৰিছোঁ শ্ৰব্য, দৃশ্য, দৃশ্য শ্ৰব্য আৰু বৈদ্যুতিক মাধ্যম। ছাত্ৰ ছাত্ৰীসকলৰ পৰিৱেশ, ছাত্ৰ ছাত্ৰীসকলৰ বয়স, শ্ৰেণীকোঠাত ছাত্ৰ ছাত্ৰীৰ সংখ্যা আৰু আমাৰ স্কুলখনত উপলব্ধ সঁজুলিৰ ওপৰত ভিত্তি কৰি আমি নিজৰ সুবিধামতে আমাৰ শ্ৰেণীকোঠাত শিক্ষণ শিকণ সঁজুলিসমূহ ব্যৱহাৰ কৰিব পাৰোঁ। ধন্যবাদ।